অন্ধবিশ্বাস আৰু কুকথাৰ কথা হয়তো আপুনি শুনিছে বা দেখিছে। প্ৰাচীন কালত এইখন পৃথিৱীতে বহু অদ্ভুত কুকথাৰ প্ৰচলিত আছিল। বহু লোক বলি হৈছিল এই কুকথাৰ। প্ৰাচীন কালত বিশ্বৰ বহুতো ঠাইত অন্ধবিশ্বাস আৰু কুকথাৰ আছিল। এই অন্ধবিশ্বাস আৰু কুকথাৰ প্ৰচলিত অঞ্চলসমূহত বহুতো কঠোৰ নীতি নিয়ম আছিল। সেই ঠাইসমূহত বসবাস কৰা জনসাধাৰণে বহুতো ৰীতি নীতি মানি চলিব লগা হৈছিল। প্ৰতিটো কাম কৰা আগত, প্ৰতিটো খোজ দিয়া আগত তেওঁলোকে বহুতো চিন্তা চৰ্চা কৰিব লগা হৈছিল। আজি আমি আপোনালোকক জনাম প্ৰাচীন কালত কেৰেলাত প্ৰচলিত এটা কুকথা। কেৰেলাৰ এটা অঞ্চলৰ কুকথাৰ কথা শুনিলে হয়তো আপোনাৰো চকু কপালত উঠিব। এই কুকথাৰটো হৈছে বিয়েষ্ট টেক্স। ওঠৰ দশকত কেৰেলাৰ এটা অঞ্চলত নিম্ন শ্ৰেণীৰ মহিলাসকলে নিজৰ স্তন ঢাকি ৰখাৰ অধিকাৰ দিয়া হোৱা নাছিল। আৰু যদিহে কোনো মহিলাই নিজৰ স্তন ঢাকি ৰাখিব বিচাৰে তেতিয়া সেই মহিলাগৰাকীয়ে টেক্স অথবা জৰিমনা দিব লগা হৈছিল। সেই সম্প্ৰদায়টোৰে এগৰাকী মহিলাই এই কুকথাটো মানি ল'ব পৰা নাছিল আৰু তেওঁ বিদ্ৰোহ কৰিছিল। সেই মহিলাগৰাকীৰ নাম হৈছে নাংগেলি। এই নাংগেলি নামৰ সাহসী মহিলাগৰাকীয়ে গ্ৰহণ কৰিছিল এক সিদ্ধান্ত যে তেওঁ জৰিমনা নিদিয়াকৈয়ে নিজৰ স্তন ঢাকি ৰাখিব। আৰু এদিন জাতীয় জৰিমনা ল'বলৈ কেইজনমান ব্যক্তি নাংগেলিৰ ঘৰত উপস্থিত হোৱাত নাংগেলিয়ে তেওঁলোকৰ সন্মুখতে নিজৰ স্তন কাটি জৰিমনা ল'বলৈ অহা ব্যক্তিসকলৰ হাতত নিজৰ স্তন তুলি দিছিল। এই ঘটনাৰ পিছত অতিমাত্ৰা তেজ যোৱাৰ ফলত নাংগেলিৰ থিতাতে মৃত্যু হয়। নাংগেলিৰ এই ঘটনাৰ পিছতেই 1814 চনত এজন ৰজাই জৰিমনা লোৱাৰ বন্ধ কৰি দিছিল। তাৰ পিছৰে পৰা মহিলাসকলে জৰিমনা নিদিয়াকৈয়ে নিজৰ স্তন ঢাকি ৰাখিব পাৰিছিল। নাংগেলিৰ এই সাহসিকতা সকলোৰে মুখে মুখে চৰ্চিত। নাংগেলিৰ মৃত্যু সহ্য কৰিব নোৱাৰি তেওঁৰ স্বামী চিৰকণ্ডলে পত্নীৰ চিতাত জাপ দিছিল, যিটোক প্ৰথম পুৰুষ সতী বুলি ঘোষণা কৰা হৈছিল। নাংগেলি আৰু চিৰকণ্ডল সন্তানহীন আছিল। নেশ্যনেল ডেস্ক, টিএনএল নিউজ। Potential and Concept Education, Northeast India's leading coaching institute for medical and engineering entrances, produced more than 1600 MBBS seats, including 5 times Northeast ranked number 1 in medical entrance and also 5 times Northeast ranked number 1 in engineering entrance examination. Join the winning team today and take a step towards your dream career. Offline classes starts on 7th of September, hostel facilities available.